প্ৰশ্ন পাৰকানিব তেওঁলোকে উত্তৰ নাজানে, ছাত্ৰ-ছাত্ৰীয়ে শুদ্ধ উত্তৰ নম্বৰ দিয়াৰ পিছত তেওঁলোকে নম্বৰ দিব নোৱাৰে। বুজি পালেনে? প্ৰথম কথাটো হ'ল সেইটো। দ্বিতীয় কথাটো হ'ল কি হ'ল, সেৱা মিছা কথা কয়, শিক্ষামন্ত্ৰী মহোদয়ে মিছা কথা কয়, আজি হ'ব কাইলৈ হ'ব কওঁতে কওঁতে আমাৰ পাৰ হৈ গ'ল, আমাৰ ৰিজাল্ট আজিলৈকে নহ'লে তেওঁলোকে, মাত্ৰ আমাৰ তেওঁলোকৰ সৎ উত্তৰ নাই, তেওঁলোকৰ সৎ ভাৱ নাই আমাক ৰিজাল্ট এটা দিবৰ কাৰণে। আমি প্ৰাপ্যৰ কাৰণে লাগিছো, আমাৰ প্ৰাপ্য নম্বৰ তেওঁলোকে দিবলৈ বাধ্য হ'ব লাগিব। যদি তেওঁলোকে প্ৰাপ্য নম্বৰ আজি যদি আমাক ঘোষণা নকৰে, আমি ইয়াত আজি বহি থাকিম, ৰাতিয়ে দিলে আন্দোলন কৰিম, আমি প্ৰাপ্য নম্বৰ লৈ ইয়াৰ পৰা যাম। যদি আমাক কিহতে নম্বৰ নিদিলেও আমাক কোনো ক'বলগীয়া নাই। যদি তেওঁলোকে কিহতে আমাক ৰিভ আলোচনৰ ৰিপৰ্ট কি হ'ল, এক্সন কমিটিয়ে কি ৰিপৰ্ট দিলে, সেই ৰিপৰ্ট আমাক ৰাজহুৱা কৰিব লাগিব, সকলোৱে অসমবাসীয়ে ৰাইজৰ আগত দেখাব লাগিব। কাৰণ আমি আজি আমাৰ প্ৰজন্মৰ কাৰণে আমি এখন চিন্তা কৰা নাই, কাৰণ সেৱাই পৰীক্ষা পাতে, তেওঁলোকৰ মেকি হায়াৰ ছেকেণ্ডেৰী পেপাৰ গৰুৱে খায় তেওঁলোকৰ, তাৰপিছত তেওঁলোকে বহুত প্ৰশ্ন পাতে, তেওঁলোকে তেনেকে কৈ দিব বিচাৰে। আজি আমি গোটেই অসমত যিমানবিলাক এতিয়া একটাও চাকৰিৰ কাৰণে একজাম হ'বলৈ গৈ আছে, সেৱাই কণ্টেক্ট কৰিব। আজি আমি আমি এনেকে ভুক্তভোগী হ'ব লাগিব, আমাৰ পিছৰ প্ৰজন্মসকলে তেনেকে ভুক্তভোগী হ'ব লাগিব। আন্দোলনত সহভাগী হৈছো, গতিকে আমি অসম চৰকাৰ তথা মুখ্যমন্ত্ৰীক